চাওক পাৰ্থ যিহেতু ইতিমধ্যে নগাঁৱৰ পাথৰিত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে কাৰণ এটা নৱজাতক এটা নৱজাতকক আচলতে পথৰ কাষত দলীয়াক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰু যিহেতু মই এইখিনিতে কৈ ল'ব বিচাৰিম যে এগৰাকী প্ৰসূতি আৰু তেওঁৰ দুই সহযোগীৰ সৈতে আচলতে দুই দুজন লোকৰ সৈতে নগাঁৱলৈ আহিছিলে তেওঁ প্ৰসৱৰ কাৰণে কিন্তু প্ৰসৱ যিহেতু তেওঁলোক আহি আছিলে এখন ই ৰিক্সাত আহি আছিলে আৰু ই ৰিক্সাত আহি থকাৰ সময়তে নগাঁৱৰ পাথৰি পাথৰি অঞ্চলতে পাথৰিতে আচলতে প্ৰসৱ কৰিবলগীয়া হৈছিল কিন্তু তাৰ পিছতে আচলতে সেই যিটো নৱজাতক আছিল সেই নৱজাতকটিক কিন্তু পথৰ কাষত দলিয়াই মাতৃসহ দুই আন দুজন লোক পলাই পলাই যাবলৈ বিচাৰিছিল তেনে সময়তে যিহেতু স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি আছিল সমগ্ৰ দৃশ্য আৰু তাৰ পিছতে স্থানীয় ৰাইজে আহি আৱদ্ধ কৰে মাতৃগৰাকীক আৱদ্ধ কৰিছে আৰু এগৰাকী লোকক আটক কৰিছে অৱশ্যে এগৰাকী লোক ই ৰিক্সাৰ পৰা নামি পলাই যাবলৈ সক্ষম হৈছে আৰু ৰাইজে স্থানীয় ৰাইজে নৱজাতকটি জীৱিত অৱস্থাত উদ্ধাৰ কৰি নৱজাতকটি নগাঁও চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু মাতৃগৰাকী যিহেতু প্ৰসৱ কিছু সময় পূৰ্বে প্ৰসৱ কৰিছিল সেই মাতৃগৰাকীকো কিন্তু নগাঁও চিকিৎসা মহাবিদ্যালয়লৈ চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে কিন্তু কিয় পথৰ কাষত দলিয়াবলগীয়া হ'ল সেয়া কিন্তু ডাঙৰ প্ৰশ্ন কিবা অবৈধ মাতৃত্বৰ বোজা কঢ়িয়াই আনিছিল নেকি তেনে কিছু কিছু প্ৰশ্ন আহি পৰিছে গতিকে সেয়া আৰু তদন্তৰ পিছত পোহৰলৈ আহিব যিহেতু লোকক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আৰু যিহেতু মাতৃগৰাকী অসুস্থ হৈ আছে গতিকে মাতৃগৰাকী নগাঁও চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰিছে আৰু যিটো নৱজাতক আছিলে জীৱিত অৱস্থাতে পথৰ কাষলৈ দলিয়াই দিয়া হৈছিল আৰু জীৱিত অৱস্থাতেই স্থানীয় ৰাইজে ততাতৈয়াকৈ সেই সেই শিশুটিক সেই নৱজাতকটিক উদ্ধাৰ কৰি নগাঁও চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰিছিল আৰু বৰ্তমান নগাঁও চিকিৎসা মহাবিদ্যালয়ত আই চি ইউত ভৰ্তি হৈ চিকিৎসাধীন হৈ আছে এই নৱজাতকটি কিন্তু এই ক'ৰ পৰা ক'ৰ পৰা আহিছিল তেওঁলোক আচলতে যিহেতু আমি এই মুহূৰ্তলৈকে তথ্য কিছু লাভ কৰিবলৈ পোৱা নাই কিন্তু এই এইগৰাকী পৰিচয় ক'ত আচলতে ক'ৰ পৰা আহিছিলে তেওঁলোক এই সন্দৰ্ভত আমি এই মুহূৰ্তলৈকে তথ্য পোৱা নাই কিছু সময়ৰ পিছত আমি তথ্য লবলৈ চেষ্টা কৰিম কিন্তু স্থানীয় ৰাইজে যি সন্দেহ কৰিছে যে হয়তো কোনোবা কিবা অবৈধ মাতৃত্বৰ বোজা কঢ়িয়াই থকা এনেধৰণৰ কাণ্ড সংঘটিত কৰিছে বুলি বহুলোকে কব বিচাৰিছে যিহেতু এই ঘটনাক কেচুৱাটীক আচলতে নৱজাতকটিক দলিয়াই দিয়াক লৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় যিহেতু স্থানীয় ৰাইজে সকলো প্ৰত্যক্ষ কৰি আহিছিল আৰু ই ৰিক্সাখনত আন দুগৰাকী যুৱতীও আহিছিল সেই দুগৰাকী যুৱতীয়ে তেওঁক কৈছে যে তেওঁলোকে নগাঁৱলৈ বুলি তেওঁলোক সেই ই ৰিক্সাখনত উঠিছিল কিন্তু সেই দুগৰাকী যুৱতীকো আৰক্ষীয়ে বৰ্তমান সোধ পোছ চলাই আছে গতিকে কোন কোন আহিছিল লগত যিহেতু এগৰাকী পলাই গৈছিল ই ৰিক্সাখনৰ পৰা নামি আন এজন আন এজনক কিন্তু আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আৰু মই পুনৰবাৰ ক'ব বিচাৰিম যে জীৱিত অৱস্থাত নৱজাতকটিক উদ্ধাৰ কৰি চিকিৎসা শিক্ষা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত আই চি ইউত ভৰ্তি কৰোৱা হৈছে বুলি জানিব পৰা হৈছে আৰু যিহেতু প্ৰসৱ কৰা যিগৰাকী মহিলা আছিলে যিগৰাকী প্ৰসূতি আছিলে

আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ